নমস্কাৰ পৰকে লাইভল ইউটিউব চেনেলৰ পৰা আপুনি যদি মোৰ চেনেলত নতুনকৈ আহিছে আপুনি সাবস্ক্রাইব কৰি লওক আৰু এনেকা ভিডিঅ পাবৰ কাৰণে আপুনি বেল আইকনটো ক্লিক কৰি লওক ইৰিগেশ্যন ডিপাৰ্টমেণ্টত আহিবলগীয়া কেইটামান কুৱেশ্যন এনচাৰ আপোনালোকৰ আগত মই দাঙি ধৰিছোঁ আপোনালোক উপকৃত হ'ব বুলি আশা ৰাখি এয়া বিজেপি আজিৰ সেই বিভাগত জেনেৰেল এৱাৰনেছ কোৱাণ্টিটিভ এপ্টিটিউড আৰু ইংলিছ লেংগুৱেজ আৰু দুটা বিষয়ত আহি গৈছে এইটো পিছত আপোনালোকক দেখুৱাম ৰিজনিং আৰু কম্পিউটাৰ